নমস্কাৰ আপোনালোকক স্বাগতম জানাইছোঁ আজি আমাৰ ভিডিঅ'লৈ। আজি আপোনালোকক দেখাম কিদৰে পাণ গছৰ পৰা আমি ধুনীয়াকৈ নতুন নতুন পাণ কিদৰে ৰোপণ কৰিব পাৰোঁ আৰু ভাল পাণ অতি কম দিনৰ ভিতৰতে এডালো পাণ নমৰাকৈ কেনেকৈ ৰুব পাৰোঁ তাৰ এটা সহজ পদ্ধতি ঘৰতে কৰিব পৰা সকলো মানুহে ঘৰতে থাকি কৰিব পাৰে ধুনীয়া পদ্ধতি। ইয়াৰ জৰিয়তে আমি আধুনিক টেকন'লজি ব্যৱহাৰ কৰি আমি যিমানকেইডাল পাণ ৰুম এডালো নমৰে কিদৰে ৰুব পাৰিম আপোনালোকে ভিডিঅ'টোত চাই থাকক। আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি এই পাণ গছজোপাৰ পৰা কিদৰে পাণ আমি ডাল কাটিম সেইটো আপোনালোকক মই দেখাইছোঁ। কেনেকুৱা ধৰণৰ ডাল ছিলেকশ্যন কৰিব লাগিব সেইটো আপোনালোকে চাই থাকক আমাৰ ভিডিঅ'টোত। আমি দেখাম কেনেধৰণে কাটিব লাগে। আমি এতিয়া পাণ গছজোপাৰ পৰা পাণৰ ডাল কাটিবৰ কাৰণে আমি ব্যৱহাৰ কৰিম এযোৰ কেঁচি, লগতে এটা চেনিটাইজাৰ লৈ ল'ম। তেতিয়া আমাৰ যিটো ফাংগাছ বেক্টেৰিয়া থাকে সেইবিলাক আমাৰ নাইকিয়া হৈ যাব। তেতিয়া আমাৰ পাণ গছজোপা ৰুওঁতে বেক্টেৰিয়া আক্ৰমণ নকৰাৰ ফলত আমি পাণ গছজোপা ধুনীয়াকৈ উঠাব পাৰিম। তো গতিকে এনেকুৱা ধৰণৰ ডাল দেখিছে নাই, ডাল কেনেকুৱা ডাল ছিলেক্ট কৰিম, যিটো আগলৈ যোৱা হেৰি থাকে ওপৰত পখা মেলিব পাৰে তেনেকুৱা ধৰণৰ ডাল ছিলেক্ট কৰি ল'ম। কৰাৰ পিছত এইটো গুৰিতে ধুনীয়াকৈ কাটি দিম। চাওক এনেধৰণে কাটিলোঁ। এতিয়া অকণ আৰু নতুনকৈ আৰু এডাল ডাল বিচাৰিম। এতিয়া চাওক কেনেধৰণে কৈছোঁ, এই গুৰিতে ধুনীয়াকৈ কাটি দিছোঁ। হালি থকা ডালবিলাক যিখিনি আপোনালোকৰ অপ্ৰয়োজনীয় হৈ থাকে পাণ গছজোপাত, তেনেকুৱা ধৰণৰ ডালক আপোনালোকৰ কোনো ক্ষতিও নহ'ব, পুৰণা পাণ গছজোপাতো কোনো এফেক্ট নপৰিব। তো তেনেকুৱা ধৰণৰ চাই লওক মই কেনেধৰণে কৰি আছোঁ আপোনালোকে চাওক। তো আপোনালোকৰ বহুত কামত আহিব এনেধৰণৰ ডাল হ'লে আপোনালোকৰ পাণ গছজোপা ধুনীয়াকৈ হ'ব। বুজিব আমি ছিলেক্ট কৰিছোঁ কেনেকুৱা ধৰণৰ বাঞ্চ আপোনালোকে চাওক। এইটো বাঞ্চ কিবা ল'বলৈ ৰেডি হৈ আছে, এনেকুৱা ধৰণৰ বাঞ্চ ৰুব লাগিব। চাওক এনেকুৱা ধৰণৰ বাঞ্চ ল'ব লাগিব, তেতিয়া সোনকালে গ্ৰ' হৈ যাব। এনেকুৱা বাঞ্চ বহুত সোনকালে গ্ৰ' হৈ যাব। এতিয়া আমি এখন এনেকুৱা কটাৰী ল'ম, লগতে এটা চেনিটাইজাৰ ল'ম। ল'লে কি হ'ব, নহ'লে আপোনালোকে জুই মেচে দি জুই লগাই দিব পাৰে, তেতিয়াহ'লে ইয়াত থকা বেক্টেৰিয়াখিনি নাশ হৈ যায়। কিন্তু আমি এতিয়া চেনিটাইজিং কৰিম। তাৰপাছত আমি এটা যিমানকেইটা ব্ৰাঞ্চ ৰুইছিলোঁ সেই ব্ৰাঞ্চকেইটা এনেধৰণে কৰি দিম। এটা কি আছিল নামটো, ৰোটেক্স হৰমন ৰেডি। ৰোটেক্স হৰমন ব্যৱহাৰ কৰিম। তো গম পাইছে এই ৰোটেক্স হৰমন ব্যৱহাৰ কৰিলে শিপা অহাত সোনকালে সহায় হয়। 20 দিনৰ পৰা 1 মাহৰ ভিতৰত শিপা আহি যাব, তেতিয়া আমি ৰুব পৰা হৈ যাম। তেতিয়া কেতিয়াও পুলি নমৰে। চাওক এইটো বজাৰতে উপলব্ধ হয়, আপোনালোকে পাই যাব। এইটো কেনেকৈ ব্যৱহাৰ কৰিম আহক চাওক। আমি অলপ পানী লৈ ল'ম। পানী লোৱাৰ পিছত তাতে আমি ৰোটেক্স হৰমন ঢালি দিম। হৰমন লৈ ল'ম। ৰোটেক্স হৰমনটো আমি পানীত গুলি দিলোঁ, দিয়াৰ লগে লগে বস্তুটো চবতে মিলাই দিব। মিলাই দিয়াৰ পাছত আমি কৰিব লাগিব, আমি যিমানকেইটা পুলি উদি কাটিছিলোঁ, পাণৰ উদি যিমানকেইটা কাটিছিলোঁ সেইকেইটা ইয়াতে 5 মিনিট সময়ৰ কাৰণে ৰাখিব লাগিব। এইটো মুখনিটো মাৰি থৈ দিব, তেতিয়া ইয়াৰ গুণাগুণটো বহুত দিনলৈ থাকি যাব। এনেকৈ ইয়াত ডুবাই ৰাখিব লাগিব। আমি ফাইনেলি এনেকৈ বস্তুটো ৰেডি কৰি দিলোঁ, ইয়াত ডুবাই ৰাখি দিলোঁ। 5 মিনিট হোৱাৰ পৰা হোৱাৰ পিছত আমি ইয়াৰ পৰা খুলি কেনেকৈ পেকিং কৰি দিম সেইটো চাই থাকক। এতিয়া আমাৰ 5 মিনিট কমপ্লিট হৈ গ'ল, ইয়াৰ পৰা আমি ওলাই দিওঁ গোটেইকেইটা। তাৰপাছত আমি এনেকৈ গোবৰ মাটি দি ৰেডি কৰি
পেকেট এই চারিটা পেকেটত আমি এটা বস্তুটো লগাই দিম। কিন্তু কথাটো হ'ল আপোনালোকে পেকেট নলয় বটলো ল'ব পাৰে বা যিকোনো হেৰি টেমা ল'ব পাৰে, টেমাটোৰো আপোনালোকে দিব পাৰে, এনেকুৱা ধৰণৰ টেমা ল'লে হ'ব, তাতো ৰুই দিব পাৰে। এতিয়া আমি এনেকৈ লগাই দিলেই হ'ল, এনেকৈ লগাই আমি একমাহ ৰাখিব লাগিব। আমি এতিয়া পানী দিব লাগিব বস্তুকেইটাত, আমাৰ যেতিয়া 20 দিন কমপ্লিট, 20 দিনৰ পৰা একমাহ হৈ যাব, তাৰপাছত আমি বস্তুটো ৰুব পৰা হৈ যাম। আৰু ৰুব পৰা কেনেকৈ ৰুম সেইটো ভিডিঅ' আপোনালোকে চাই থাকক, আমি দেখাই আছোঁ 20 দিন পাছত। সম্পূৰ্ণ একমাহৰ পিছত আমাৰ পুলিৰ গ্ৰোথটো এনেকুৱা হৈ গ'ল। এতিয়া আমি সেই পুলিটো এতিয়া আমি ৰুবলৈ কেনেকৈ যাম আপোনালোকে চাই লওক, আৰু কি ধৰণৰ পদ্ধতি ৰুব লাগিব। আমি এতিয়া অলপ গোবৰ সাৰ ল'ম, মাটি এখন ল'ম, আমি জেগাখিনি ৰেডি কৰি ল'ম। তাৰপিছত হেৰি তাৰপিছত আমি বস্তুটো ৰুই দিলোঁ। এটা কথা ধ্যান দিব যে যেতিয়াই বস্তুটো আপোনালোকে ৰুৱে ছাইডত এনেকুৱাকৈ এটা কাটিং এটা ওলাই ৰাখিব, তেতিয়াহে তেওঁলোকে উশাহ পোৱাত সুবিধা হয় আৰু বস্তুটো সোনকালে গৰম হয়। ঠিক এনেধৰণৰ পদ্ধতি ব্যৱহাৰ কৰি আপোনালোকে আধুনিক পদ্ধতিত যিমান পাণ গছে লগাব এডালো নমৰে, ঠিক এনেধৰণৰ পদ্ধতি ব্যৱহাৰ কৰি আপোনালোকে ৰুবলৈ চেষ্টা কৰক, ঘৰতে ৰুক। আৰু যদি আমাৰ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি নাপাহৰিব।